মই আপোনালৈ সমূহ ক্রিকেট অনুৰাগীকে স্বাগতম জনাইছো। আজি আইচিচিৰ বিশ্বকাপ খেল অনুষ্ঠিত হৈছে ৰাজীৱ গান্ধী আন্তঃৰাষ্ট্ৰীয় ষ্টেডিয়াম হায়দৰাবাদত। আজিৰ খেলখন অনুষ্ঠিত হৈছে নেদাৰলেণ্ড আৰু নিউজিলেণ্ডৰ মাজত। আৰু নিউজিলেণ্ড আৰু নেদাৰলেণ্ডৰ মাজত আজি টছত জয়লাভ কৰিছে ইতিমধ্যে নেদাৰলেণ্ডে আৰু ফিল্ডিঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। আমি টাইমেটৰ তৰফৰ পৰা স্কোৰডেমিৰ তৰফৰ পৰা আমি প্ৰতিটো সময়ৰ আজিৰ দিনটোৰ খেলৰ স্কোৰ আপডেট জনাই যাবলৈ চেষ্টা কৰিম। আজি বিশ্বকাপৰ ষষ্ঠখন খেল নেদাৰলেণ্ড আৰু নিউজিলেণ্ডৰ মাজত অনুষ্ঠিত হৈছে। আজি খেলপথাৰত মুখামুখি হ'ব নেদাৰলেণ্ড আৰু নিউজিলেণ্ড। নেদাৰলেণ্ড আৰু নিউজিলেণ্ড আজি খেলপথাৰত সমূহ সময়ত নামি পৰিব। টছত জয়ী হৈ ফিল্ডিঙৰ সিদ্ধান্ত লৈছে নেদাৰলেণ্ডে। ইতিমধ্যে টছত জয়ী হৈ ফিল্ডিঙৰ সিদ্ধান্ত লৈছে নেদাৰলেণ্ডে। ৰাজীৱ গান্ধী আন্তঃৰাষ্ট্ৰীয় ষ্টেডিয়ামত হায়দৰাবাদত অনুষ্ঠিত হৈছে ষষ্ঠখন খেল। আই চি চি বিশ্বকাপৰ ষষ্ঠখন খেল অনুষ্ঠিত হৈছে আৰু প্ৰথমখন মেটছত নিউজিলেণ্ডে যিহেতু পৰাস্ত কৰিছিল ইংলেণ্ডক, আৰু আজি বিশ্বকাপৰ ষষ্ঠখন খেল ইতিমধ্যে ৰাষ্ট্ৰীয় সংগীত পৰিৱেশনৰ পাছতে এতিয়া খেলপথাৰত নামি পৰিব দুয়োটা পক্ষ। দুয়োটাই শক্তিশালী দল বুলি ক'ব লাগিব। কালিৰ দিনটোত যিহেতু ভাৰতে যি প্ৰদৰ্শন দেখুৱাইছিল, তাৰ পাছতে আজি নিউজিলেণ্ড আৰু নেদাৰলেণ্ডৰ খেলখনক লৈও প্ৰত্যেকগৰাকী ক্ৰিকেট অনুৰাগী আনন্দিত হৈ পৰা, উৎফুল্লিত হৈ পৰা দেখিবলৈ পোৱা গৈছে আৰু কৌতূহলৰ সৃষ্টি হৈছে, কিয়নো দুয়োটা দলেই এক শক্তিশালী দল। দুয়োটা দলৰে নিজস্ব এক শক্তি আছে আৰু এই শক্তি প্ৰদৰ্শনৰ বাবে ইতিমধ্যে সাজু হৈছে আৰু প্ৰতিটো সময়ৰে আমি স্ক'ৰ আপডেট জনাই যাবলৈ চেষ্টা কৰিম। এই মুহূৰ্তত আমি উল্লেখ কৰিব লাগিব, প্ৰথমখন মেটছত নিউজিলেণ্ডে পৰাস্ত কৰিছিল ইংলেণ্ডক আৰু আজিৰ ষষ্ঠখন খেলতো সমূহ সময়ত উপস্থিত হৈছে নেদাৰলেণ্ড আৰু নিউজিলেণ্ড। নেদাৰলেণ্ডৰ যি টছত জয় হৈছে ইতিমধ্যে নেদাৰলেণ্ড আৰু ফিল্ডিঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে নেদাৰলেণ্ডে, আৰু ফিল্ডিঙৰ সিদ্ধান্ত গ্ৰহণ কৰি ইতিমধ্যে সমূহ সময়ত নামি পৰিছে দুয়োটা ক্ৰিকেট টীম। আৰু দেখিবলৈ পোৱা গৈছে ৰাজীৱ গান্ধী আন্তঃৰাষ্ট্ৰীয় ষ্টেডিয়ামত এতিয়া হায়দৰাবাদত আনন্দমুখৰ পৰিৱেশে বিৰাজ কৰিছে ক্ৰিকেট অনুৰাগীসকল। সকলো দুয়োটা দলৰে, দুয়োটা ক্ৰিকেট টীমৰে সমৰ্থকসকল ইতিমধ্যে ষ্টেডিয়ামত ভৰি পৰিছে আৰু দুয়োটা দলৰে আক্ৰমণাত্মক প্ৰদৰ্শন চাবলৈ ভিৰ কৰিছে এতিয়া ষ্টেডিয়ামত ক্ৰিকেট অনুৰাগী লোকে। আৰু আজি বিশ্বকাপৰ ষষ্ঠখন খেল, আমি পুনৰবাৰ উল্লেখ কৰিছোঁ, আজিৰ খেলখন অনুষ্ঠিত হৈছে নেদাৰলেণ্ড আৰু নিউজিলেণ্ডৰ মাজত। আমি প্ৰতিটো সময়ৰ প্ৰতিটো স্ক'ৰ আপডেট জনাই যাবলৈ চেষ্টা কৰিম। আৰু ইতিমধ্যে দেখিবলৈ পাইছে ৰাষ্ট্ৰীয় সংগীত পৰিৱেশনৰ পাছতে এতিয়া ৰাজীৱ কৰিব আৰু ইতিমধ্যে নামি পৰিছে সমূহ সময়ত ৰাষ্ট্ৰীয় সংগীত পৰিৱেশনৰ পাছতে সমূহ সময়ত এনেদৰে খেলপথাৰত নামি পৰিছে দুয়োটা ক্ৰিকেট টীম। আৰু ফিল্ডিং, ইতিমধ্যে ফিল্ডিঙৰ সিদ্ধান্ত দত্ত, যি আয়ন দত্ত আৰু এই দুজন ক্ৰিকেট খেলুৱৈ ইতিমধ্যে খেলপথাৰত নামি পৰিছে। আয়ন দত্ত আৰু নিউজিলেণ্ড আৰু নেদাৰলেণ্ডৰ মাজত আজি ষষ্ঠ দিনৰ খেল, আই চি চি বিশ্বকাপৰ আজি ষষ্ঠ দিনৰ খেল হায়দৰাবাদত অনুষ্ঠিত হৈছে ৰাজীৱ গান্ধী ষ্টেডিয়ামত। মাজত অনুষ্ঠিত হৈছে আজিৰ খেলখন। আজি কালি আৰু এয়ংগে ইতিমধ্যে খেলপথাৰত নামি পৰিছে, দুয়োজনে অপেনিং কৰিছে আজিৰ খেলখনত। আৰু দেখিবলৈ পোৱা গৈছে আজিৰ দুয়োটা দলেই, নেদাৰলেণ্ড আৰু নিউজিলেণ্ডৰ যি আক্ৰমণাত্মক প্ৰদৰ্শন ইতিমধ্যে খেলপথাৰত আৰম্ভ কৰিছে। ৰাষ্ট্ৰীয় সংগীত পৰিৱেশনৰ পাছতে নিউজিলেণ্ড আৰু নেদাৰলেণ্ড নামি পৰিছে আৰু কানি আৰু ইয়ংগ এই দুয়োজনেই আজিৰ খেলখনৰ অপেনিং কৰিছে, অপেনিং বেটছমেন হিচাপে নামি পৰিছে খেলপথাৰত। আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে আজিৰ খেলপথাৰত ৰাষ্ট্ৰীয় সংগীত পৰিৱেশনৰ পাছতে এনেদৰে কানি আৰু ইয়ংগে অপেনিং কৰিছে আৰু এইদৰে
হায়দৰাবাদৰ ৰাজীৱ গান্ধী জি আন্তৰাষ্ট্ৰীয় ষ্টেডিয়াম এই ষ্টেডিয়ামত ক্ৰিকেট অনুৰাগীসকলৰ মাজত কৌতুহলৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। আজি আইসিসি ওয়ার্ল্ড কাপৰ ষষ্ঠ দিনৰ খেল আৰম্ভ হৈছে নেদারল্যান্ড আৰু নিউজিলেণ্ডৰ মাজত। আৰু ইতিমধ্যে খেলপথাৰত নামি পৰিছে কানি আৰু ইয়ংগে, যেতিয়া অপেনিং কৰিছে দুই বেটছমেন ইতিমধ্যে খেলপথাৰত নামি পৰিছে। আৰু প্ৰথম খেলপথাৰত নামি পৰিছে উইল ইয়ং নামি পৰিছে আৰু ডেভন কনৱে নামি পৰিছে। ডেভন কনৱে আৰু উইল ইয়ং নামি পৰিছে খেলপথাৰত এতিয়া আৰু দুয়োৱে অপেনিং কৰিছে। নেদাৰলেণ্ডৰ হৈ অপেনিং কৰিছে উইল ইয়ং আৰু ডেভন কনৱে আৰু দুয়োজনে এতিয়া আক্ৰমণাত্মক প্ৰদৰ্শন দেখিবলৈ পোৱা গৈছে আৰু সমান্তৰালভাৱে ফিল্ডিং কৰিবলৈ ইতিমধ্যে যিহেতু সাজু হৈছে, বল কৰিবলৈ ইতিমধ্যে নামি পৰিছে দেখিবলৈ পাইছে। প্ৰতিটো সময়ে আমি স্ক'ৰ আপডেট জনাই যাম। প্ৰথমখন মেটছত ইতিমধ্যে নিউজিলেণ্ডে যিহেতু পৰাস্ত কৰিছিলে ইংলেণ্ডত আৰু নেদাৰলেণ্ডে ফিল্ডিঙৰ সিদ্ধান্ত লৈছিল আৰু ইতিমধ্যে নেদাৰলেণ্ডে ফিল্ডিং কৰিছে আৰু অপেনাৰ হিচাপে নামি পৰিছে উইল ইয়ং আৰু ডেভন কনৱে। ৰাছিন ৰবীন্দ্ৰ আছে একাডেমীৰ তৰফৰ পৰা। আমি প্ৰতিটো সময়ৰ আপডেট ইতিমধ্যে জনাই আছোঁ আৰু আজিৰ ষষ্ঠ দিনৰ খেল আমি জনাই আছোঁ স্ক'ৰডেমী আপডেটৰ প্ৰতিটো স্ক'ৰডেমীৰ তৰফৰ পৰা প্ৰতিখন খেলৰে আপডেট জনাই আছোঁ আৰু আজিৰ দিনটো ষষ্ঠ দিনৰ খেলখনৰ প্ৰতিটো সময়ৰ আপডেট আমি আগবঢ়াই যাম স্ক'ৰডেমীৰ তৰফৰ পৰা। ইতিমধ্যে পাঁচটাকৈ বল সম্পন্ন হৈছে কিন্তু নিউজিলেণ্ডে এটা ৰাণো সংগ্ৰহ কৰিবলৈ সক্ষম হোৱা নাই আৰু আমি ইতিমধ্যে জনাইছোঁ অপেনাৰ হিচাপে উইল ইয়ং আৰু ডেভন কনৱে নামি পৰিছে খেলপথাৰত নামি পৰিছে। আজি খেলপথাৰত যিহেতু মুখামুখি হৈছে নেদাৰলেণ্ড আৰু নিউজিলেণ্ড আৰু প্ৰথম অপেনিং কৰিছে উইল ইয়ং আৰু ডেভন কনৱে। ইতিমধ্যে এটা অভাৰ সম্পন্ন হৈছে কিন্তু নিউজিলেণ্ডে এটা ৰাণো সংগ্ৰহ কৰিবলৈ সক্ষম হোৱা নাই। আজি আন্তঃৰাষ্ট্ৰীয় যি ষ্টেডিয়াম ৰাজীৱ গান্ধী আন্তঃৰাষ্ট্ৰীয় ষ্টেডিয়াম হায়দৰাবাদত দেখিবলৈ পোৱা গৈছে কৌতুহলমুখৰ পৰিৱেশ এক, কাৰণ দুয়োটা ক্ৰিকেট দলে হৈ গৈছে, এটা অভাৰ সম্পন্ন হৈ গৈছে কিন্তু এক ৰাণো সংগ্ৰহ কৰিবলৈ সক্ষম হোৱা নাই আৰু এটা উইকেটো কিন্তু দখল কৰিবলৈ সক্ষম হোৱা নাই। এটা অভাৰ সম্পন্ন হৈ গৈছে। আমি পুনৰবাৰ জনাইছোঁ আমি স্ক'ৰডেমীৰ তৰফৰ পৰা প্ৰতিদিনেই প্ৰতিটো আপডেট দি গৈছোঁ আৰু আজি এটা অভাৰ যিহেতু সম্পূৰ্ণ হৈ গৈছে কিন্তু নিউজিলেণ্ডে এক ৰাণো সংগ্ৰহ কৰিবলৈ সক্ষম হোৱা নাই আৰু ইয়াৰ বিপৰীতে নেদাৰলেণ্ডেও কিন্তু এটা উইকেটো দখল কৰিবলৈ সক্ষম হোৱা নাই। ইতিমধ্যে এক অভাৰ এটা বল সম্পূৰ্ণ হৈছে, এটা অভাৰ সম্পূৰ্ণ কৰি দ্বিতীয় অভাৰত ভৰি থৈছে কিন্তু তাৰ পাছতো এক ৰাণো সংগ্ৰহ কৰিবলৈ সক্ষম হোৱা নাই। আমি স্ক'ৰডেমীৰ স্ক'ৰ আপডেটৰ তৰফৰ পৰা প্ৰতিটো সময়ৰ আপডেট দি যাম। টাইমেটৰ প্ৰতিগৰাকী দৰ্শকে সংযোগ হৈ থাকিব টাইমেটৰ সৈতে আৰু চাই থাকিব আজিৰ দিনটোৰ খেলখনৰ প্ৰতিটো আপডেট। আমি প্ৰতিটো সময়ৰ প্ৰতিটো আপডেট জনাই যাবলৈ চেষ্টা কৰিম। আৰু ইতিমধ্যে স্ক'ৰডেমীৰ স্ক'ৰ আপডেটৰ তৰফৰ পৰা আমি জনাইছোঁ যে এটা অভাৰ সম্পূৰ্ণ হৈ গৈছে কিন্তু এক ৰাণো সংগ্ৰহ কৰিবলৈ সক্ষম হোৱা নাই নিউজিলেণ্ডৰ টীমটোৱে আৰু আনহাতে নেদাৰলেণ্ডৰ টীমটো এটা উইকেটো লাভ কৰিবলৈ কিন্তু সক্ষম হোৱা নাই। ইতিমধ্যে আমি পুনৰবাৰ জনাইছোঁ এক অভাৰ দুটা বল ইতিমধ্যে কৰিছে আৰু এক অভাৰ দুটা বলতো কিন্তু এক ৰাণো সংগ্ৰহ কৰিবলৈ সক্ষম হোৱা নাই নিউজিলেণ্ড। আজি বিশ্বকাপৰ যিহেতু ষষ্ঠখন খেল, আজি ষষ্ঠখন খেল ৰাজীৱ গান্ধী আন্তঃৰাষ্ট্ৰীয় ষ্টেডিয়াম হায়দৰাবাদত অনুষ্ঠিত হৈছে। আই চি চি বিশ্বকাপৰ আজি ষষ্ঠখন খেল নেদাৰলেণ্ড আৰু নিউজিলেণ্ডৰ মাজত অনুষ্ঠিত হৈছে এই খেলখন আৰু যিহেতু দুয়োটা টীমেই দেখিবলৈ পোৱা গৈছে শক্তিশালী, যি কেন উইলিয়ামছন, ট্ৰেণ্ট বল্ট, মাৰ্ক চাৰ্পছন, ডেভন কনৱে আছে নিউজিলেণ্ডৰ এইকেইজন খেলুৱৈ ইতিমধ্যে নামি পৰিছে খেলপথাৰত।
বেটিং কৰিবৰ কাৰণে আৰু নেদারল্যান্ডে ইতিমধ্যে ফিল্ডিং কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছিল আৰু আমি এই মুহূৰ্তত আপডেট জনাই আছো এক অভাৰ তিনিটা বল সম্পূৰ্ণ হৈছে কিন্তু এক ৰানো সংগ্ৰহ কৰিবলৈ সক্ষম হোৱা নাই।